অসম অলিম্পিক সন্থাৰ নিৰ্বাচন সম্পন্ন হৈছে আমি জনাব বিচাৰিছো আপডেট অসম অলিম্পিক সন্থাৰ সাধাৰণ সম্পাদকৰ পদত পুনৰ লক্ষ্য কোঁৱৰ নিৰ্বাচিত হৈছে ডিব্ৰুগড়ত অনুষ্ঠিত হ'ল নতুন কমিটিৰ বাবে নিৰ্বাচন অলিম্পিক সন্থা আমি এটা পৰিয়াল আজি প্ৰায় তিনিটা দশকৰ পাছত নিৰ্বাচনৰ দিশলৈ গতি কৰিলে তৎসত্তেও এই পৰম্পৰাৰ প্ৰতি সন্মান ৰাখি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আগ্ৰহৰ প্ৰতি লক্ষ্য ৰাখি কালিয়েই সকলো বিধায়কে সন্মানীয় বিধায়কসকলে তেওঁলোকে প্ৰতিদ্বন্দ্বিতাৰ পৰা তেওঁলোকৰ নাম প্ৰত্যাহাৰ কৰিলে যদিও বেলটত নাম আছিল কিন্তু অনানুষ্ঠানিকভাৱে তেওঁলোকে ক'লে যে আমাক ভোটদান কৰিব নালাগে আজি কাৰ্যনিৰ্বাহক সভাত কেইবাগৰাকী আৰু বাৰ্ষিক সাধাৰণ সভাতো কেইবাগৰাকীও প্ৰাৰ্থীয়ে স্ব ইচ্ছাই তেওঁলোকে ক'লে যে যিহেতু আমাৰ ভোটদানৰ সম্পূৰ্ণ এটা যিটো প্ৰক্ৰিয়া এইটো পালন কৰিব লাগিব কিন্তু আমি এটা পৰিয়াল হৈ থকাৰ স্বাৰ্থত আমি একেলগে কাম কৰাৰ স্বাৰ্থত কাৰণ কাইলৈ পৰা আমি সকলোৱে একেলগে কাম কৰিম আজিহে প্ৰাৰ্থী ইয়াতো আৰু ধৰি লওক আপোনাৰ বিৰোধী দল শাসক দল নাই অসম অলিম্পিক সন্থাত গতিকে সেই স্পিৰিটটোত গোটেই সদনে সেই প্ৰাৰ্থীকেইজনে কোৱা কথাটোত গোটেই সদনে ইয়াত সন্মতি জনালে আৰু তিনি বজালৈকে আমাৰ পলিং টাইম আছিল তিনি বজালৈকে যিকেইগৰাকী সন্মানীয় প্ৰতিনিধিয়ে ভোট দিলে তাৰপাছত আমাৰ নিৰ্বাচনী বিষয়াই বাৰম্বাৰ এনাউন্সমেণ্ট দিলে আমাৰ টাইমো এক্সটেণ্ড কৰিলে যে আৰু যদি কোনোবাই ভোটদান কৰে তেওঁলোকে কৰিব পাৰে কিন্তু তিনি বজাই তিনি বাজি পাঁচ মিনিটলৈকে যেতিয়া আৰু কোনো প্ৰতিনিধি নাহিল তাৰপাছত ভোটদান সমাপ্ত কৰে আৰু ভোটদানৰ ফলাফল ৰিটাৰ্ণিং আমাৰ নিৰ্বাচনী বিষয়াই ঘোষণা কৰিব আমাৰ নতুন কাৰ্যনিৰ্বাহক সভাত আমাৰ অন্যান্য চাব কমিটিসমূহ উপ সমিতিসমূহ মাননীয় সভাপতি ডাঙৰীয়াই গঠন কৰিব আৰু ইয়াতে ফিনেন্স কমিশ্যন হওক এফিলিয়েচন কমিটি হওক এইবোৰ গঠন হ'ব গতিকে এই বিষয়ত আমি নতুন সমিতিক নতুন ক্ৰীড়া সন্থাক কি ধৰণে অসম অলিম্পিক এক'ম'ডেট কৰিব আমাৰ প্ৰথমখন কাৰ্যনিৰ্বাহক সভাই ইয়াৰ ৰূপৰেখা তৈয়াৰ কৰিব হয় এয়া আছিল লক্ষ্য কৰ অসম অলিম্পিক সন্থাৰ পুনৰ সাধাৰণ সম্পাদক পদত আচলতে নিৰ্বাচিত হৈছে কিছু সময় পূৰ্বে ভোটদান প্ৰক্ৰিয়াৰ জৰিয়তে নিৰ্বাচিত হৈছে আৰু আমি এইখিনিতে পুনৰ ডি ৱাই থ্ৰী ছিক্স ফাইভৰ জৰিয়তে ক'ব বিচাৰিছোঁ যে প্ৰায় দুশকৈ আচলতে ভোটদাতা আছিল যদিও কিন্তু তেওঁলোকৰ এখন চৈধ্যজনীয়া কমিটি গঠন কৰি দিছিল আৰু এই কমিটিখনৰ জৰিয়তে তেওঁলোকে আচলতে যি ভোটাধিকাৰ সাব্যস্ত কৰিছিল আৰু ভোটাধিকাৰ সাব্যস্ত কৰাৰ পাছত যি ইতিমধ্যে যিহেতু সভাপতি হিচাপে সৰ্বানন্দ সোণোৱাল কেন্দ্ৰীয় মন্ত্ৰী আচলতে বিনা প্ৰতিদ্বন্দ্বিতাই নিৰ্বাচিত হৈ আছিল আৰু আজি ভোটদান প্ৰক্ৰিয়াৰ পাছত লক্ষ্য কৰ সম্পাদক হিচাপে নিৰ্বাচিত হোৱাৰ লগতে আন আনসকল মই এই মুহূৰ্তত মই জনাব বিচাৰিছোঁ ডি ৱাই থ্ৰী ছিক্স ফাইভৰ জৰিয়তে আমি পুনৰ ডি ৱাই থ্ৰী ছিক্স ফাইভৰ জৰিয়তে আমি লক্ষ্য কৰাৰ ওচৰলৈ আমি পোনে পোনে যাব বিচাৰিছোঁ আয়োজন কৰাৰ ক্ষেত্ৰত তেখেতলোকে যি আমাক সহযোগিতা আগবঢ়ালে আমি ধন্যবাদ জনাইছোঁ ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থাক ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থাই অসমৰ চৌত্ৰিছখন জিলা ক্ৰীড়া সন্থা আৰু তেত্ৰিছখন ৰাজ্যিক ক্ৰীড়া সন্থাৰ দুশ প্ৰতিনিধিক যোৱা দুদিন ধৰি যি আতিথ্য প্ৰদান কৰিলে অসমৰ বিভিন্ন ঠাইৰ পৰা প্ৰতিনিধিসকলৰ উপৰিও বহু ক্ৰীড়া সংগঠক আহিছে ইয়াৰ খা খবৰ ল'বলৈ অসমৰ বহু ঠাইৰ পৰা সন্মানীয় সংবাদ প্ৰতিষ্ঠানৰ বন্ধুসকল আহিছে সকলোকে আতিথ্য প্ৰদান কৰিছে ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থাই আমি তেওঁলোকক কৃতজ্ঞতা জনাইছোঁ অসম অলিম্পিক সন্থাৰ হৈ আৰু মই মই বিশেষকৈ কৃতজ্ঞতা জনাইছোঁ দুশগৰাকী আমাৰ ক্ৰীড়া সংগঠকক যিসকলে মোক দ্বিতীয়বাৰৰ বাবে অসম অলিম্পিক সন্থাৰ সম্পাদকৰ পদ পদৰ পৰা অসমৰ <laughs> ক্ৰীড়াক্ষেত্ৰখনক সেৱা কৰাৰ বাবে সুযোগ প্ৰদান কৰিলে হয় সেয়া আছিল লক্ষ্যকৰ তেওঁ দ্বিতীয়বাৰৰ কাৰণে সাধাৰণ সম্পাদকৰ পদত আচলতে নিৰ্বাচিত হৈছে আৰু নিৰ্বাচিত হৈ অসম অলিম্পিক সন্থাত আচলতে তেওঁ পুনৰবাৰ বিভিন্ন ধৰণৰ যিখিনি বিগত কাৰ্যকালত আচলতে তেওঁ কৰিব পৰা নাছিল আৰু সেইসমূহ আচলতে তেওঁ কৰাৰ কাৰণে যি আশ্বাস প্ৰদান কৰিছে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে আৰু ইয়াৰ জৰিয়তে যিসকল যিখন এখন শক্তিশালী কমিটি ইতিমধ্যে নিৰ্বাচিত হৈছে আৰু এই কমিটিখনৰ জৰিয়তে তেওঁ অনাগত দিনত আচলতে অসমৰ ক্ৰীড়া ক্ষেত্ৰখনৰ কাৰণে ক্ৰীড়া জগতখনৰ কাৰণে যথেষ্ট পদক্ষেপ গ্ৰহণ কৰিবলৈ সক্ষম হ'ম বুলি তেওঁ আশা প্ৰকাশ কৰিছে